ভূমি কেলেংকারী সন্দৰ্ভত আমি আপোনালোকক ধাৰাবাহিকভাৱে প্ৰতিবেদন আকাৰে দেখাই আছো এদিনৰ অব্যাহত আছে গুৱাহাটী ভূমি পঞ্জীয়ন জালিয়াতিৰ গোচৰৰ তদন্ত দালাল চক্ৰৰ টার্গেট হোৱা বহু লোকে এতিয়া কাষ চাপিছে মহানগৰ আৰক্ষী হেহতীয়াকৈ গুৱাহাটীৰ প্ৰতিখন থানাতে ৰুজু হৈছে এতিয়া ভূমি জালিয়াতিৰ বহু গোচৰ আমি ইতিমধ্যে ইতিপূৰ্বে আপোনালোকক কৈছিলোঁ যে কাৰ ভূমি কোনে কেতিয়া কাক কিমানবাৰ বেচিছে তাৰ কোনো তথ্য নাছিল কিন্তু এতিয়া জালিয়াতিৰ প্ৰমাণবোৰ আহি আছে ভূমিৰ প্ৰকৃত গৰাকীয়ে গম নোপোৱাকৈ দালাল চক্ৰৰ জালিয়াতিৰে বিক্ৰী কৰিছিল বহু লোকৰ ভূমি গমেই নাপায় মালিকে যে এই ভূমি তেওঁৰ নামত থকা ভূমিটো বেলেগেও কেইবাবাৰো কিনিছে দালাল তথা চৰকাৰী কৰ্মচাৰীকে ধৰি এই কেলেংকাৰীত জড়িত হৈ গ্ৰেপ্তাৰ হোৱা লোকৰ সংখ্যা এতিয়া দিনক দিনে বৃদ্ধি পাইছে এতিয়া হৈছেগৈ 23 জন কেৱল উপ পঞ্জীয়কৰ কাৰ্যালয় আৰু দিছপুৰ ৰাজহ চক্ৰৰ কাৰ্যালয়তে সীমাবদ্ধ নহয় এই কেলেংকাৰী এইবাৰ তদন্তৰ আওতালৈ আহিছে গুৱাহাটীৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয় পৰ্যন্ত শেহতীয়াকৈ গুৱাহাটীৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ে এজন মণ্ডলক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ভৰলুমুখ থানাত ৰুজু হোৱা গোচৰত গ্ৰেপ্তাৰ হৈছে লাকমণ্ডৰ ৰত্নেশ্বৰ দাস আৰু সম্প্ৰতি ক্ৰাইম ব্ৰাঞ্চত জেৰা চলাই থকা হৈছে লাকমণ্ডৰ ৰত্নেশ্বৰ দাসক ভৰলুমুখ এলেকাৰ এটুকুৰা ভূমি 2008 চনত জালিয়াতিৰে বিক্ৰী কৰিছিল এটা দালাল চক্ৰই আৰু সেই দালাল চক্ৰক সহযোগ কৰিছিল লাকমণ্ডৰ ৰত্নেশ্বৰ দাসে জানিব পৰা মতে সম্প্ৰতি সেই দালাল চক্ৰটোৰ বেছিভাগেই আছে পলাতক অৱস্থাত কাৰণ তেওঁলোকে কৰিছিল জালিয়াতি ইফালে এনে দালাল চক্ৰক সহযোগ কৰা উপ পঞ্জীয়ক নিহাৰেন্দ্ৰ থাউছেনকো বৰ্তমান পলাতক অৱস্থাত থকা বুলি জনাইছে আৰক্ষীয়ে নিহাৰেন্দ্ৰ থাউছেন আছিল কামৰূপ মহানগৰ জিলাৰ পূৰ্বৰ উপ পঞ্জীয়ক ফৰ্মাৰ ৰেজিষ্ট্ৰাৰ আৰু ইতিমধ্যে থাউছেনক বিচাৰি হাতীগাঁৱৰ ঘৰত কেইবাবাৰো অভিযান চলাইছে আৰক্ষীয়ে কিন্তু ঘৰত তলা ওলোমাই বৰ্তমান পলাতক অৱস্থাত আছে নিহাৰেন্দ্ৰ থাউছেন যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে উপ পঞ্জীয়ক নিহাৰেন্দ্ৰ থাউছেন গতিকে সকলো প্ৰায় যেন সকলো ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি যি আয়ুক্তৰ কাৰ্যালয় পৰ্যন্ত সকলো লোক যেন উপ পঞ্জীয়ক পঞ্জীয়ক সকলো জড়িত হৈ থকা যেন লাগিছে ভূমি সুৰক্ষিত নহয় যদি আপুনি আপোনাৰ ভূমি আপুনি তাত কোনো ধৰণৰ নিৰ্মাণ নকৰাকৈ ৰাখিছে তেতিয়াহ'লে সাৱধান হ'ব কোনো ঠিক নাই আপোনাৰ ভূমি কিমানে কিনিলে এতিয়ালৈকে আপোনাৰ নামত থকাৰ পিছতো